Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ Chapter-8 ৰ উদাহৰণ 4 টো কৰাম আৰু ইয়াৰ আগৰ ভিডিওবোৰত মই ইয়াৰ আগৰ যি কিটা উদাহৰণ আছে কৰাই দি দিছো এই চেপ্টাৰৰ আৰু সকলো কিটা এক্সাৰসাইজ কৰাই দি দিছো এই চেপ্টাৰৰ যি কিটা লিংক তোমালোকে এই ভিডিওটোৰ ডেসক্ৰিপচনত পাই যাবা চাই লবা এতিয়া হা কোৱেশ্চনটো ষ্টাৰ্ট কৰো সো কোৱেশ্চনে কি কৈছে ABC ত্ৰিভুজৰ যদি B কোণ সমকোণ আৰু tan A = 1 তেন্তে দেখুৱা যে 2 sin A cos A = 1 সো ইয়াতে দিয়া আছে এটা ত্ৰিভুজ ABC তেনলে এইটো আমি ত্ৰিভুজ লৈ লৈছো ABC নাম দি দিম আৰু কৈছে B কোণটো সমকোণ ৰাখিবলৈ তেনহলে সমকোণটো ইয়াতে হয় তেনলে এই কোণটোক মই B নাম দি দিছো তাৰ পিছত চোৱা বাকি দুটা কোণক মই AC নাম দি দিও AC এতে সো ABC ত্ৰিভুজ হৈ গৈছে আৰু B কোণটো সমকোণ ৰখা হৈছে এতিয়া আমাক দিয়া আছে tan A এইটোৰ সহায় লৈ প্লাই আমি 2 sin A cos A = 1 দেখুৱাব লাগে তেনলে দিয়া আছে জি ইয়াৰ পৰা মই ৰিলেশনটো উলাই প্লাই বাহুবোৰ উলাও সোৱা tan A = 1 দিয়া আছে তেনলে ইয়াতে দিয়া আছে লিখি প্লাই tan A = 1 লিখি দিছো এতিয়া সো তোমালোকক সকলো কিটা আগৰ উদাহৰণটো বুজাইছো যে এইখিনি শিকিবলৈ লক ভক লব লক মানে হৈছে sin ভক মানে cos আৰু লব মানে হৈছে tan সাইনৰ উল্টা cosec মানে এইখিনি উল্টাই দিলে cosec হৈ যাব আৰু এইখিনি উল্টালে sec আৰু এইখিনি উল্টালে cot হৈ যায় এতিয়া ছাত্ৰ ছাত্ৰী সকল ইয়াতে tan A ৰ কাৰণে tan ৰ ৰিলেশনটো হৈছে লম্ব বাই ভূমি তেনলে A কোণৰ ক্ষেত্ৰত আমি লম্ব আৰু ভূমিটো চেক কৰিম সোৱা আমাক কোণ যেতিয়া দিয়া হয় সোৱা কোণৰ ক্ষেত্ৰত আমি লগালগ কোণটোক ভূমিৰ লগত সংলগ্ন কৰো তেনলে কোণ এইটো হলে ইয়াৰ লগত ভূমি হ'ব এইটো আৰু কৰ্ণটো ফিক্সই থাকে দীঘল বাহুটো কৰ্ণ হয় তেনলে কৰ্ণটো সকলো কোণৰ ক্ষেত্ৰত কৰ্ণটো এইটোই হ'ব আৰু এৰ ক্ষেত্ৰত ভূমি হল এইটো আৰু লম্ব হল এইটো এতিয়া সোৱা tan A হৈছে লম্ব বাই ভূমি তেনলে ইয়াতে লম্ব হৈছে BC আমি লম্বৰ ঠাইত BC লিখো আৰু লম্ব বাই ভূমি ভূমি হৈছে AB তেনলে AB লিখো আৰু ইকুৱেল দিয়া আছে 1 সো tan A ঠাইত আমি লম্ব বাই ভূমি লিখিছো লম্ব BC ওপৰত আৰু ভূমি তলত ভূমি AB তলত দি দিছো এতিয়া সো ইয়াৰ পৰা মই BC আৰু AB ৰ ভ্যালুটো উলাও এতিয়া এইটো কেনেকৈ উলাম সোৱা ইয়াতে 1 আছে 1 ৰ তলত একো নাই মানে 1 বুলি মই ধৰি লৈছো মানে BC = 1 আছে AB = 1 মানে ওপৰৰ লগত ইকুৱেল তলৰ লগত ইকুৱেল তেনহলে আমি পাই লৈছো BC = 1 আৰু AB = 1 এতিয়া এইখিনি আমি ইয়াতে নিবহুৱাও সো BC হৈছে 1 আৰু AB হৈছে 1 এতিয়া আমি তৃতীয় বাহুক যেটো কৰ্ণ আছে এটো আমি পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি প্লাই উলাই লম তাৰ পিছত আমি এইখিনি প্ৰমাণ কৰিম তেনলে ইয়াতে মই পাইথাগোৰাছৰ সূত্ৰটো লগাও সো ইয়াতে পাইথাগোৰাছৰ সূত্ৰটো লিখি লৈছো পাইথাগোৰাছৰ সূত্ৰ মতে পাইথাগোৰাছৰ সূত্ৰটো হৈছে কৰ্ণ স্কয়াৰ ইকুৱেল লম্ব স্কয়াৰ প্লাস ভূমি স্কয়াৰ যদি মুখস্থ নাথাকে কৰি লবা কাৰণ এক্সাৰসাইজ 8.1 ৰ সকলো কিটা কোৱেশ্চনত পাইথাগোৰাছৰ সূত্ৰটো ব্যৱহাৰ হ'বই আৰু উদাহৰণটো ব্যৱহাৰ হৈ আছে এতিয়া সোৱা ইয়াতে কৰ্ণ AC দিয়া আছে কৰ্ণৰ ঠাইত মই AC লিখি দিও ওপৰত স্কয়াৰ আছে স্কয়াৰ ইকুৱেল তাৰ পিছত লম্ব দিয়া আছে 1 সোৱা লম্ব BC টো BC ৰ ভ্যালু 1 ইয়াতে সোৱা BC 1 তেনলে 1 দি দিলু আৰু ওপৰত স্কয়াৰ আছে স্কয়াৰ প্লাস ভূমি 1 হয় তেনলে 1 দি দিও ওপৰত স্কয়াৰ আছে স্কয়াৰ এতিয়া সো ইয়াৰ পৰা মই স্কয়াৰ উঠাব বিচাৰিলে AC এনেকুৱা লিখি দিলে এই স্কয়াৰটো উঠিলে অপোজিট সাইডত যেটো আছে সেইসকলৰ ওপৰত ৰুট ওভাৰ আহি যাব এটো আমি জানো 1 স্কয়াৰ মানে 1 হয় 1 * 1 1 প্লাসৰ প্লাস আকৌ এটো 1 স্কয়াৰ মানে 1 হয় এতিয়া AC ইকুৱেল কিমান ওলাল ৰুট ওভাৰ 1 + 1 2 মানে এই AC ৰ ভ্যালু √2 ওলাইছে এতিয়া আমি তিনিটা বাহু পাই লৈছো এটা বাহু হৈছে √2 এটা 1 আৰু এটা 1 এতিয়া আমি এইখিনি কৰিব পাৰিম তেনহলে আমি সোৱা দেখুৱাব লাগে 2 sin A cos A = 1 তেনহলে ইয়াতে লিখো 2 sin A * cos A = 1 দেখুৱাব লাগে তেনহলে ইয়াতে আমি ভ্যালুখিনি পুট কৰো সোৱা 2 ৰ ঠাইত 2 লিখি দিও sin A সাইনৰ ৰিলেশন হৈছে লম্ব বাই কৰ্ণ আৰু A কোণৰ ক্ষেত্ৰত লম্ব এইটো কৰ্ণ এইটো লম্ব ওপৰত লম্ব হৈছে 1 তেনলে 1 দি দিও সো ভ্যালুখিনি ব্ৰেকেটত বহুৱাও কাৰণ 2 টো পূৰণ হৈ আছে নহয় সেই কাৰণে
লম্ব 1 পাইছোঁ 1 দি দিছোঁ লম্ব বাই কৰ্ণ কিমান √2 তেনেহ'লে √2 তলত তাৰপিছত আছে কছৰ ৰিলেশ্যন হৈছে ভূমি বাই কৰ্ণ তেনেহ'লে ভূমি চোৱা কছ এ কোণৰ ক্ষেত্ৰত ভূমি 1 তেনেহ'লে 1 দিওঁ আৰু ভূমি বাই কৰ্ণ কিমান √2 দি দিওঁ ব্ৰেকেট দিওঁ কাৰণ সব বস্তুখিনি পূৰণ হৈ আছে ইকুৱেল 1 আছে 1 দি দিছোঁ এতিয়া আমি ক্যালকুলেট কৰি চোৱা ওপৰৰ লগত পূৰণ হ'ব 2 1 * 2 আকৌ 2 1 * 2 মানে ওপৰত 2 1 1 পূৰণ কৰি পেলাই আল্টিমেটলি আমি 2 এ পাইছোঁ আৰু তলত চোৱা √2 মিলি পেলাই √2 স্কয়াৰ হৈ যাব আৰু ইকুৱেলত আছে কিমান 1 এতিয়া আমি জানো স্কয়াৰ ৰুট কেনসেল হৈ যায় তেনেহ'লে কেনসেল হৈ বাকি থাকিল কি ওপৰত 2 বাকি থাকিল আৰু তলত স্কয়াৰ ৰুট কেনসেল হৈ আকৌ 2 বাকি থাকিল ইকুৱেলত আছে 1 এতিয়া আমি জানো 2 2ত এবাৰ যায় তেনেহ'লে আনসাৰ ওলাল এই সাইডটো 1 সেই সাইডটো 1 এইটো আমি দেখুৱাব লাগে সোয়া 2 sin a into cos a equal 1 দেখুৱাব লাগে তেনেহ'লে 2 sin a into cos a আমি ক্যালকুলেট কৰি 1 ৰ ইকুৱেল দেখুৱাই দিছো সেই সাইডটো 1 আছে এইটোৱে প্ৰমাণ কৰিব লাগে আমি প্ৰমাণ কৰি দিছো আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো ধৰণৰ অসুবিধা হলে কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ